অষ্টম শ্রেণী ছাত্র ছাত্রীসকলক স্বাগতম জানাইছো। মরম ছাত্র ছাত্রীসকল, তোমালোকর অনুশীলনী ঠাইছে আলোচনা চলি আছিল। আমি আগর আলোচনাত 4 নম্বরলৈকে অঙ্ককেইটা সমাপন কৰিছিলোঁ। আজি আমি 5, 6, 7, 8 এই 4টা অঙ্ক আলোচনা কৰিম। তোমালোকে আলোচনাতে শেষলৈকে ভাগ লবা। এটা 5 নম্বর অঙ্কটো দিয়া আছে, 3টা ক্রমিক স্বাভাবিক সংখ্যার যোগফল 27, সংখ্যা 3টা উলিওয়া। আমি সংখ্যাকেইটা ধরে লব লাগিব আর সেইকেইটা যোগ করলে আমি 27 পাব লাগিব। আর পিছত আমি যেতিয়া সংখ্যা মূৰৰ এটার মান ওলাই পড়ব, যেটা বাকি দুটার মানও আমি নির্ণয় করব পাৰিম। অঙ্কটো কেনে কৰিম চোৱা। পাঁচ নম্বর সমাধান ধরা হল ক্রমিক, মানে তোমালোকে নিশ্চয় বুঝি পাইছা ক্রমিক মানে হয়েছে সিরিয়াল, যেটা কোয়া হয় সিরিয়ালি, যেটা 1, 2, 3, 4 এনেক যে আমি লিখো সেইটোয় ক্রমিক, ক্রমিক সংখ্যা। গতি আমি ধরে লম, ধরা হল ক্রমিক স্বাভাবিক সংখ্যা 3টা। প্রথম তো আমি এক্স ধরম, তারপর এক্স প্লাস ওয়ান, এক্স প্লাস টু হয়েছে। এতিয়া সেই 3টা যোগ করলে আমি কিমান পাব লাগিব? 27 পাব লাগিব। লিখিম প্রশ্নমতে, প্রশ্নমতে এক্স প্লাস, এক্স প্লাস ওয়ান প্লাস এক্স প্লাস টু ইকুয়াল টু 27। দেখা পাইছো ইয়াতে এক্স আছে, এক্স আছে, এক্স আছে, 3টা এক্স পাইছো নহয়, 28 হব। এটা ওয়ান আছে, টু আছে, ওয়ান আর টু প্লাস করলে 3 হব ইকুয়াল টু 27। 28 আমি ফেলে রাখিম, 3টো ফেলে আমি পরীক্ষান্ত করে দিম রাইট অ্যান্সারলে। 27ৰ পৰা 3টো আমি মাইনাস করে দিব লাগিব। 28 ইকুয়াল টু 7ৰ পৰা 3 গলে 4 হব আর 2 হব 24 পালো। এটা আমি এক্সৰ ভ্যালুটো লিয়াব পাৰিম। 3টো এটা পুরো নেশন হয়ে ফেলে গেলে হরণ হয়ে যাব, 24/3 8 হল, এক্স ইকুয়াল টু 8, এটা সংখ্যা আমার ওলাই পড়ল। এটা লিখিয়া এটাকে সংখ্যা 3টা, প্রথমটো কিমান পালা 8, দ্বিতীয়টো কিমান আছিলে এক্স প্লাস ওয়ান আছিল নহয়, গতি এক্সৰ ঠাইত আমি 8 বহুৱাই লৈ 8+1 ইকুয়াল টু 9 পাম। আর দ্বিতীয়টো 8+2 ইকুয়াল টু 10, এটা পালো 8, দ্বিতীয়টো 9 আর তৃতীয়টো পালো 10, আমার ফলাফল ওলাই গেল। তারপর দিয়া আছে 6 নম্বর অঙ্কটো, দুটা যোগাত্মক সংখ্যার অনুপাত 7:4 আর সিহঁতৰ পার্থক্য 15, সংখ্যা দুটা উলিওয়া। আমি কেনে করিম চাওঁ অঙ্কটো। 6 নম্বর সমাধান ধরা হল যোগাত্মক সংখ্যা দুটা অনুপাতত আছে 7:4 বলে আছে, এটা ধরম 7x আর আনটো ধরম 4x। প্রশ্নমতে আমাক কি কৈছে, দুইটার পার্থক্য মানে বিয়োগফল। প্রশ্নমতে 7x-4x ইকুয়াল টু 15, এটারপর আনটো বিয়োগ করলে 15 পাও, 7ৰ পৰা 4 বিয়োগ করে দিয়া 3 হব, 28x ইকুয়াল টু 15 হল। এক্সৰ মানটো যদি আমি উলিয়াব বিচাৰো তেতিয়া 15ক আমি 3ৰে ডিভাইড কৰিব লাগিব, কেইবাৰ যাব 5 বাৰ, এক্সৰ মান পাই গলোঁ আমি কিমান 5। এতিয়া সংখ্যা দুটা আমি ধৰিছিলোঁ কিমান, 7x আৰু 4x, এটাকে সংখ্যা দুটা 7×5 ইকুয়েল টু 35, 7×5=35 আৰু 4×5, কাৰণ এক্সৰ ভেলুটো আমি 5 পাইছিলোঁ 20, এইটা বিয়োগ কৰি দিয়া, বিয়োগ কৰিলে 15 ওলাব লাগিব, 5ৰ পৰা 0 গ'লে 5, 3ৰ পৰা 2 গ'লে হৈছে না, গতি আমাৰ সংখ্যা দুটা ওলাই পৰিছে 35 আৰু 20, বুজি পালা। তাৰপিছত 7 নম্বৰ অংকটো চাওঁ। 7 নম্বৰ অংকটো দিয়া আছে যে অৰূপতকৈ ৰমেন 9 বছৰ ডাঙৰ, দুয়োৰে বয়সৰ সমষ্টি 41 বছৰ, দুয়োৰে বয়স নিৰ্ণয় কৰা। এতিয়া ৰমেন অৰূপতকৈ 9 বছৰ ডাঙৰ, অৰূপৰ বয়স কম, ৰমেনৰ বয়স ডাঙৰ বেছি, গতিকে আমি কি কৰিম, আমি অৰূপৰ বয়সটো ধৰি ল'ম আৰু তাৰপিছত অৰূপৰ বয়সৰ লগত 9 বছৰটো যোগ দিম, যোগ দিলে ৰমেনৰ বয়সটো ওলাই পৰিব। চোৱা
সাত নম্বৰ সমাধান ধৰা হ'ল অৰূপৰ বয়স এক বছৰ ৰমেনৰ বয়স কিমান হ'ব যিহেতু অৰূপতকৈ ৰমেন কেইবছৰ ডাঙৰ ন বছৰ ডাঙৰ গতিকে এক্স প্লাছ নাইন বছৰ হ'ব আৰু দুইটা বয়সৰ সমষ্টি মানে যোগফল কিমান একচল্লিছ বছৰ প্ৰশ্নমতে এক্স প্লাছ নাইন অৰূপৰ বয়স আৰু ৰমেনৰ বয়স দুইটাকে যোগ কৰিলে আমি কিমান পাওঁ ফৰ্টি ওৱান পাওঁ এক্স আৰু এক্স যোগ কৰা টুৱাইছ এক্স যাব আৰু নাইনটো সিফালে পৰীক্ষান্ত কৰিলে ফৰ্টি ওৱান মাইনাছ নাইন টুৱাইছ এক্স ইকুৱেল টু এঘাৰৰ পৰা ন গ'লে দুই ন দুই এঘাৰ আৰু ইফালে তিনি থাকিলে থাৰ্টি টু এক্স ইকুৱেল টু দুই এটা পুৰণি আছে নহয় সেইফালে হৰণ হৈ যাব থাৰ্টি টু বাই টু কাটি দিয়া ষোল্লবাৰ যাব ষোল্ল দুগুণ বত্ৰিছ এক্স ইকুৱেল টু ছিক্সটিন এইটো বয়স কাৰ ওলাল অৰূপৰ বয়স ওলাল এতেকে অৰূপৰ বয়স সমান ছিক্সটিন বছৰ ৰমেনৰ বয়স কিমান হ'ব ন বছৰ ডাঙৰ নহয় ৰমেন ৰমেনৰ বয়স সমান ছিক্সটিন প্লাছ নাইন ন ছয় পোন্ধৰ পাঁচ হাতে গ'লে একে একে দুই পঁচিছ বছৰ হ'ব ৰমেনৰ বয়স বুজি পাইছা নিশ্চয় তাৰপিছত আজি আলোচনাৰ শেষৰ অংকটোলৈ আমি যাওঁ আঠ নম্বৰ অংকটো আঠ নম্বৰ অংকটোত দিয়া আছে যে এটা শ্ৰেণীত ছাত্ৰ ছাত্ৰীৰ ছাত্ৰৰ সংখ্যা ছাত্ৰীৰ সংখ্যাৰ তিনি ভাগৰ দুই গুণ শ্ৰেণীটোত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা পঞ্চাছগৰাকী ছাত্ৰৰ সংখ্যা আৰু ছাত্ৰীৰ সংখ্যা নিৰ্ণয় কৰা এটা শ্ৰেণীত ছাত্ৰৰ সংখ্যা ছাত্ৰীৰ সংখ্যাৰ তিনি ভাগৰ দুই গুণ শ্ৰেণীটোত মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা পঞ্চাছগৰাকী ছাত্ৰৰ সংখ্যা আৰু ছাত্ৰীৰ সংখ্যা নিৰ্ণয় কৰিব দিছে এতিয়া ছাত্ৰৰ সংখ্যা ছাত্ৰীৰ সংখ্যাৰ তিনি ভাগৰ দুই গুণ বুলি কৈছে বেছি আছে ছাত্ৰৰ সংখ্যা বেছি হ'ব ছাত্ৰীৰ সংখ্যাতকৈ গতিকে ছাত্ৰীৰ সংখ্যা আমি ধৰি ল'ম এক্স এক্সগৰাকী আৰু ছাত্ৰৰ সংখ্যা হ'ব কিমান টু বাই থ্ৰী এক্স আৰু দুইটাকে যোগ কৰিলে ফিফটিগৰাকী হ'ব আঠ নম্বৰ সমাধান ধৰা হ'ল ছাত্ৰীৰ সংখ্যা এক্সগৰাকী কৈছে এতিয়া ছাত্ৰ সংখ্যা কিমান হ'ব কিমান গুণ বুলি কৈছে টু বাই থ্ৰী গুণ গতিকে টু বাই থ্ৰী ইনটু এক্সগৰাকী ছাত্ৰ আছে প্ৰশ্নমতে মুঠতে কিমান আছে প্ৰশ্নমতে আছে যে এক্স প্লাছ টু বাই থ্ৰী ইনটু এক্স ইকুৱেল টু ফিফটি তাৰপিছত আমি ইয়াৰ তলত ওৱান আছে ইয়াৰ থ্ৰী আছে থ্ৰী আৰু ওৱানৰ লখা গুলাম থ্ৰী পাম থ্ৰী আৰু এক্স পইণ্ট কৰিলে থাইছ এক্স হ'ব আৰু থ্ৰী আৰু থ্ৰীক একবাৰ গ'ল টুৱাইছ এক্স হ'ল ওপৰত ইকুৱেল টু ফিফটি এইটা যোগ কৰা পাঁচ তিনি দিয়া পাঁচ ফাইভ এক্স হ'ল আৰু এইটা পূৰণ কৰি দিয়া পাঁচ তিনি গুণ পোন্ধৰ এশ পঞ্চাছ এতিয়া এক্সৰ মানটো আমি উলিয়াব লাগিলে ফাইভেৰে যিহেতু এক্সৰ লগত ফাইভ এক্স পূৰণ হৈ আছে গতিকে ফাইভটো ইফালে হৰণ হৈ যাব আৰু ওৱান ফিফটিক আমি ফাইভেৰে ডিভাইড কৰিব লাগিব পাঁচ তিনি গুণ পোন্ধৰ কিমান পালোঁ এক্স ইকুৱেল টু থাৰ্টি মানে কাৰ সংখ্যা পালোঁ ছাত্ৰীৰ সংখ্যা এতিয়াকে ছাত্ৰীৰ সংখ্যা সমান থাৰ্টিগৰাকী ছাত্ৰৰ সংখ্যা ওলাব লাগিলে আমি কি কৰিব লাগিব তিনি ভাগৰ দুইৰ লগত এক্স পূৰণ কৰিব লাগিব ইনটু থাৰ্টি এক্সৰ মানটো আমি কিমান পাইছিলোঁ থাৰ্টি পাইছিলোঁ এইটো এইটো কাটা দহ দহ দুগুণ বিছগৰাকী হৈছে নিশ্চয় বুজিব পাৰিছা মৰম ছাত্ৰ ছাত্ৰীসকল আজি আমি অনুশীলনী ঠাইচ চি সমাপন কৰিলোঁ ইয়াৰ পিছত আমি অন্য নতুন এটি পাঠলৈকে গুচি যাম তেতিয়ালৈকে তোমালোকে অপেক্ষা কৰা তোমালোকে আগৰ যিবোৰ পাঠ আমি আলোচনা কৰিছোঁ সেই পাঠবোৰ একাধিক্ৰমে ভিডিঅ'বোৰ চাবা তেতিয়াহ'লে বহু কথাই তোমালোকে আয়ত্ত কৰিব পাৰিবা সকলোকে শুভেচ্ছা জনাই আজিৰ পাঠ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ